वेलकम बैक टू माय चैनल आश्रिता तामुली। नमस्कार आपनलोक सकलके मोर यूट्यूब चैनल आश्रिता तामुली पुनर्बार स्वागत जानाइछो। सो आज मोर लगत आछे राजश्री दत्त। सो आज आमि बनाबो लैछो ट्रुथ और डेयर चैलेंज। सो आमि फर्स्टे स्टोन पेपर सीजर करिम जुन हारिबो हि फर्स्टे करिबो लागिबो, माने दुटा शीट बनाइ थवा आछे। प्रभु पब्लिक पानी पाई ने पानी भी एने कैसे ना मैं ना पटा मैं तो खुली से मैं कने पाले मैं ना पाता मैं ना पटा कैसे ना यू जो मैं सचा कथा कौन सबे पाले मैं पालीसो मोर तने तर प्रभु मोर समान दुख कारो ना इतना तब लेमन माने टेगा तो दई खा लगे और रिएक्शन दी ना एकदम दी ना रेडी आज टेगा सब रेडी कर चार पीस खा लगे मैं दोपीस है खाई तो रिएक्शन दी ना भाग्य आज बहुत भल ट्रुथे मोर सलिया तक रास्त गई थकोते मैं मार मार गई थकोते मैं मार खा पैसे रास्तार मजते ठास्क दिशा नो क्या मैं जिद कर नेक्स्ट
তই এক্সামত কেতিয়াবা চিটিং কৰি পাইছনে আৰু চিটিং কৰি ধৰা পৰিছনে? এইটো নহয়, মানে মই সদায় ফাৰ্ষ্ট বেঞ্চতে কৰোঁ। মানে কি হ'ল, ফাৰ্ষ্ট বেঞ্চৰ মাজৰ ৰ'দত পৰিলে একদম মোৰ মুখৰ আগতে টিচাৰ বহে, টিচাৰজন বহিলে মোৰ সেইটো সাহস নহয় যে কিবা এটা উলিয়াই পেলাই লিখোঁ। সেইটো মোৰ কেতিয়াও হোৱা নাই, মোৰ মানে সেই তেনেকুৱাই হোৱা নাই। কিন্তু টিচাৰজন যেতিয়া বাহিৰলৈ যায় তেতিয়া মই মোৰ পিছত যোন কৰে তেওঁলোকক সোধোঁ আৰু ভালে আছোঁ, ইমান বেয়া নহয়। ইভাগে সুধিছোঁ, কিন্তু চিটিং নাই কৰা। নেক্সট, সবতছে ভাল লাগছে এতিয়া। নহয় তুমি কি কৰিব লাগে? মই কি কৰিম এতিয়া? এইটো খাব লাগে, কিন্তু এইটো অকমান নহয়, ইমান লাগে। মোক নেমু 4 সেকেণ্ডতে ভৰাই দিছিলি। এইটো দিয়া হ'লে মই নোৱাৰিলোহেঁতেন। Thank you.
ৰ দেই মই পৰি যাম এতিয়া সঁচাকৈ কৈছোঁ ভিডিঅ' চোৱাৰ পাছত যাতে মোক আনফ'ল' কৰি নিদিয়ে ইনষ্টাত কি মানে নহব কি মানে মানে ও কি কি মানে এৰু কি কি মানে তুমি কৰিব লাগিব কি কাবালৈ ফোন এটা কৰিব লাগিব আনন নম্বৰ আৰু তেওঁ ধৰাৰ লগে লগে গান এটা গাব লাগিব তোমাৰ ধুনীয়া মাতেৰে তেওঁ শুৱনি কৰি গান এটা গাবা আৰু পাৰিম আনন নম্বৰ 9679543 2 কেইটা হ'ল 1 2 3 4 5 6 7 8 9 10 8 0 অ অ মৰম দি মৰম কলৈ যা কলিজা লৈ কলিজা থৈ যা এতিয়া মই এই স্কেচ পেনটোৱে দি দাড়ি আঁকিম আৰু এই স্কেচ পেনটো দিছে দাড়িটো সেই তেনেকেই থাকিব লাগিব গোটেই ভিডিঅ'টো ধুনীয়া
চলি ফুল ভিডিঅ' দিওঁ আপোনালোকে সোনকালে পায় নটিফিকেশ্যন পাই যায় তাতকৈ সেইটোৱে সোনকালে ডুবাব চ' বাই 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 বাই।